শিলপিলো এনে ফুৰিব গৈছিলোঁ ভাঙালি পিনে, যোৱাত দেখা পালোঁ এজন ইয়াৰে ব্যৱসায় কাঠ দোকানীয়ে কাঠবিলাক জুখি আছে। জুখি থকাৰ পিছত ফৰেষ্টৰ মানুহবিলাক দাঙি উঠাই দিছে কাঠবিলাক। তেতিয়া আমি চালোঁ, চাওঁতে সিহঁতে লুকাইছি, এই ছাইডত লুকাইছি অলপমান, আমাক দেখা পাই আমাৰ তেতিয়া সিহঁতক ছাছপেক্ট হ'ল। ঘণ্টা আমি ফ'ল' কৰিলোঁ সিহঁতক, অলপ দূৰৰ পৰাই ভিডিঅ' কৰি আছোঁ, মানে গাড়ীটো ওলাই আহা, আৰু সিহঁতে ভিতৰ ৰাস্তাতে আহিছে, চিধা ৰাস্তাতে অহা নাই। আৰু এতিয়া নুমাই কেনে সিহঁতে হাফ ধূপ মালটো নুমাই আছে, আৰু ওপৰত বেয়া মাল উঠাইছে, ভিতৰত ভাল ভাল কাঠবিলাক দিছে। আমি এতিয়া আহি ক'লোঁ যে ইয়াতে আপোনাৰ মালটো আপোনাৰ গাড়ী কিয় নুমাই আছে, কৈছোঁ ইয়াত দাদাগিৰি কৰিব আছে নেকি, পোৱা নাই কৈ মোক এক ঠেকা মাৰিছে ইয়াৰ মালিকটোৱে। তাৰপিছত আমাৰ ল'ৰা আহি পালাক আৰু ইহঁতৰ ভৈ খালে, দুজনমান পলাল আৰু তিনিজন থাকিল। তেওঁ খুদ মালটো কোনে কৈছে, আমাক ৰেঞ্জাৰ বীৰেণ মোৰে বেচিব দিছে। সেই সময়ত মই ভিডিঅ' কৰা নাছিলোঁ, তাৰে খুজিছোঁ। তাৰপিছত যেতিয়া মই ক'লোঁ ভিডিঅ' কৰিম আপুনি কথা কওক, তেতিয়া কৈছে বেচিব দিয়া নাই, কৈছে আমি এনে আনিছোঁ কিবা বনাব লাগে। মই কি বনাব লাগে কওঁ, তিনিফুটি মালে দি কি কৰিব আপোনালোকে। তাৰপৰা কৈছে যে আমি ডেস্ক বনাই দিব যাম, এইটো কাৰণে ডেস্ক বনাই যদি হয় আপোনালোকে কওক, এইটো বস্তু কোনো ফাৰ্নিচাৰে হ'ব, দৰ্জাৰ কি হ'ব, এইটো ডাইৰেক্ট বেচাটো সত্য প্ৰমাণ হয়। আৰু তেওঁলোকে মালটো ফৰেষ্ট বানিছে নিশ্চয়কৈ মই দেখা পাইছোঁ।